অপমান করা হয়েছে, অন্যায় করা হয়েছে, তেখেতলোক মানে লাজ দিয়া ধরনের হয়েছে। হ্যালো গাইজ, ওয়েলকাম ব্যাক টু ইউটিউব চ্যানেল মাটলাইভ্লগ। তো আজি বহুত দিনৰ মূৰত আজি ভিডিও বনাইছো। তো আপোনালোকে আজি অলপ ব্লগটো আজি অলপ বেলেগ ধৰণৰ কথা হ'ব, তোমালোকে শেষৰ লাগিল ব্লগটো চাই থাকিব, লেটছ গ'। তো গাইজ, আজি বহুত দিনৰ মূৰত এটা ভিডিও বনাবলৈ গৈ আছো। আজি প্ৰায় পাঁচদিন মানে হৈ গ'ল ভিডিও চিডিও একো হোৱা নাই, আৰু প্ৰায় মানে ছ'চিয়েল মিডিয়াত এটা মাত লৈ বা এটা কথাত লৈ মানে বহুতখিনি ভাইৰেল হৈ আছে। আপোনালোকে গম পায়ে আছে মই কোনটো কথা ক'বলৈ গৈ আছোঁ, বা আপোনালোকে গম পোৱাও নাই তেতিয়াহ'লে আপোনালোকে এইটো ভিডিঅ'টো শেষলৈকে পুৰা এণ্ডিং চাই থাকিব। কথাটো হ'ল কি, মই এনেকুৱা ভিডিঅ' মই নবনাওঁৱে, আৰু মই তেনেকুৱা টাইপৰ মানে কিবা কণ্ট্ৰভাৰ্চি লৈ ভিডিঅ' তাত মই এনেকুৱা নবনাওঁ। আৰু একচুৱেলিটো মই কণ্ট্ৰভাৰ্চি লৈ ভিডিঅ'টো মানে বনাম বুলি ভবা নাই, মানে জাষ্ট এটা মই মোৰ মনত যোনটো মানে ভাৱ লাগি আছে আৰু এটা ডাউট যোনটো মানুহলোকে ভাবি আছে সেইটো মই জাষ্ট ক্লিয়াৰ কৰি এইটো ভিডিঅ'টো বনাবলৈ খুজিলোঁ। তো কথাটো হ'ল কি গাইজ, মানে কি এইকেইদিনত মানে আপোনালোকে গম পাই আছে ফেচবুকততো তামাম ভাইৰেল, তামাম মানে চব মানুহ ৰিলচ বনাই আছে, ডাঙৰ ডাঙৰ ইউটিউবাৰ হওক, ব্লগাৰ হওক, যিকোনো ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মত যোনসকলে জড়িত হৈ আছে তেখেতসকল সকলোৱে মানে পুৰা ৰিলচ বনাই তামাম ভাইৰেল হৈ আছে। আপোনালোকে গম পাইছে যে ডাঙৰীয়া আহি গ'ল এৰি দিয়ক এৰি দিয়ক বুলি কয়। তো গাইজ, তেখেতসকলক সেই মাতটো লৈ আপোনালোকে ইমান যে এনেকুৱা যে বনাই আছে ভিডিঅ'টো, তো অলপ হ'লেও নিজৰ জাতিটো হওক বা নিজৰ অসমীয়াৰ মানুহৰ সংস্কৃতি কিবা হয় আপোনালোকে অলপ চিন্তা ভাৱনা অহা নাই নে? চাওক, সেইদিনাখন কেছটো মই ভালকৈ গম নাপাওঁ, তথাপিও যিখিনি মই জানো বা যিখিনি মই নিউজত দেখিছোঁ সেইটো সেইখিনি কথা লৈহে মই আপোনালোকক মই কথাটো ক'ম। কথাটো হ'ল কি, সেইদিনাখন নিউজত কোৱা মতে এসপ্তাহ আগত ধৰি তাত সেইখন গাঁৱত জালুকবৰী মৰিগাঁও বুলি কৈছে এখন গাঁৱত এসপ্তাহ ধৰিয়ে আই তাত জুগিছে সাতগৰাকী বুলি কৈছে। তো তেখেতসকলে কৈছে কি, আপোনালোকে যদি এই আই কোৱা বস্তুটো যদি আপোনালোকে যদি বিশ্বাস নকৰে বা বিলিভ নকৰে সেইটোৰ বিনিময় আপোনালোকক প্ৰমাণ দিবলৈ আমাৰ ডাঙৰে বগা ঘোঁৰা ৰূপত হয় আহিব আৰু ৰাইজক দেখা দিব বুলি কৈছে। তো তেখেতসকলে কেনেকুৱা জানিলে, এই আই সাতজন আই গৰাকী যে ক'লে বগা ঘোঁৰাৰ ৰূপত হৈ আহিব যি বুলি ক'লে, তেখেতসকলে কি আগতে প্লেনিং কৰি থৈছে নেকি যে এই ঘোঁৰা মালিটোৰ লগত কি তেখেতসকলে কি আগত প্লেনিং কৰিছে নেকি? মই যিসকলে এই ৰীল বনাই বুটখিনি ভাইৰেল কৰিছে মই তেখেতসকলকে মই এই কথা সুধিছোঁ, মই সকলোকে মই এই কথাটো মই সোধা নাই। তেখেতে ক'লে কি আগতে যাই ঘোঁৰাটোৰ মালিকক যাই কেনে যে কৈছে কি আমি এনেকুৱা তেনেকৈ এনেকৈ ক'ম, তো আপোনালোকে ঘোঁৰাটো এৰি দিব বা আনি দিব বুলি আগতে কি প্লেনিং কৰি ৰাখিছে নেকি? সেইটো এটা কথা আহে। তো আপোনালোকে কথাটো চাব লাগে, বুজিব লাগে, শুনিব লাগে যে সিহঁতে যেনেকুৱা কৈছে আইগৰাকী তেখেতসকল যেনেকুৱা কৈছে কথাখিনি, তো ঠিক তেনেকুৱা ছিষ্টেমতে সেইদিনাখন যিদিনাখন পূজা পাতল কৰি আছে বা আই যোগী আছিলে যে সেইদিনাখনে বগা ঘোঁৰা পিছপিনে হৈ আহিছে। চাওক, এইটো এটা কথাটো অলপ চিন্তা কৰিব লগা কথা হয়, তে আপোনালোকে মানে বা নামানক সেইটো দূৰত ৰাখক, তথাপিও যে মানুহকেইটাক এনেকুৱা ঠাট্টা দি বা ভিডিঅ' বনাই এনেকুৱা কৰি তেখেতসকলক লাজ দিব নালাগে, তেখেতসকলক মনত অন্তৰত হ'লেও বেয়া লাগিব। তো আমাৰ নিজৰে মানুহ অসমৰ মানুহখিনিয়ে যদি এনেকুৱা যদি ব্লেমিং কৰে বা এনেকুৱা ঠাট্টা দি থাকিলে কেনেকুৱা লাগিব, জাতিটো ধ্বংস হৈ যাবগৈ, সংস্কৃতি নীতি নিয়ম গোটেইখিনি মানে ফানাফুনো হৈ যাবগৈ গাইজ। গতিকে মই ভাবোঁ তেনেকুৱা কৰিবলৈ নাপায়, বাকী আপোনালোকে যিয়ে নাভাবক বা ভাবক নাভাবক আপোনালোকৰ কথা, কিন্তু মোৰ হিচাপত তেনেকুৱা কৰিবলৈ নাপায়। তেখেতসকলক অপমান কৰা হৈছে, অন্যায় কৰা হৈছে, তেখেতসকলক মানে লাজ দিয়া ধৰণৰ হৈছে। তেখেতসকলক সাতগৰাকী যে এনেকুৱা কৰিছে, বা এক্সাম্পল এটা কৈছোঁ মই কথা এটা, যদি তেখেতসকলে যদি এক্টিঙেই কৰিছে বা এনে যদি এক্টিঙেই কৰিছে তেখেতসকলকো পাপ লাগিব, কাৰণ গোটেই ৰাইজে ধূপ ধূনা দি ধুনীয়াকৈ পূজা পাতল কৰিছে হেৰি কৰিছে ন। তো তেখেতসকলক এইখিনি এক্টিং কৰিবৰ কাৰণে গাঁৱৰ ৰাইজেখিনি এনেই কষ্ট কৰিব নেকি, গৰমত এই গৰমত ঘাম পেলাই পেলাই তাত কষ্ট কৰিব নেকি মানুহবোৰে? তো তেখেতসকলে যদি এক্টিং কৰে তেখেতসকলকো পাপ লাগিব। গতিকে আমাৰ কি হয় মানে এটা টপিক পালে হ'ল, এটা কিবা এটা পালে হ'ল মানে পুৰা মানে ভাইৰেল কৰিব, মানে যি টি কথা বনায়, যি টি ভিডিঅ' বনায়, আনকি গানে বনাই দিলে। আপোনালোকে ফেচবুকত চাব, ফেচবুকত কেইটা নাম আছিলে আপোনালোকে পাই যাব, মই শ্বেয়াৰ কৰিম বাৰু পালে মই লিংকটো। এটা গানে বনাই দিলে, এইটো মানে ডাঙৰে আহক আহক বুলি কেনে সেইটো গানে মানে ডি জে মিউজিক বনাই পেলাই গানে বনাই দিলে। তো সেইটো কেনে মানে মোৰ দেখি কেনে মানে মনটো বেয়া লাগিছে, আৰু মানে কি ক'ম আৰু মানে নিজকে মানে
কবলে ভাষা নহয় হৈছে। তো আশা কৰোঁ গতিকে তেনেকুৱা মানুহে ইমান ভাবি নাথাকে। আজিৰ দিনত ভগৱান নাই বুলিও ক'ব নোৱাৰে বা ভগৱান আছে বুলিও ক'ব নোৱাৰে। গতিকে আপুনি যিকে মানে সেয়ে ভগৱান, মানিলে ধান নামানিলে পতান বুলি কয়। আপুনি যদি এটা শিলকো যদি বছৰে বছৰে যদি পূজা কৰি মানি যদি আহে, সেই শিলখন শিলটো এটা ভগৱান বুলি মানা হয়। তো গতিকে গাইজ, তো বাকী মই এইখিনিয়ে ক'বলৈ আজি বিচাৰিছিলোঁ। গতিকে ভিডিঅ'বিলাক চাই কিনে বহুতখিনি বেয়া লাগিছে। তো বাকী মোৰ যদি কোৱা কথাখিনি যদি বুজাওঁ, কথাখিনি যদি ভুল হৈছে, তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ। অ'কে, সকলোকে আগতে ক্ষমা বিচাৰিছোঁ, গোটেই অসমবাসী ৰাইজৰ পৰা মই ক্ষমা বিচাৰিছোঁ। আৰু যদি মোৰ কোৱা কথাখিনি যদি আপোনালোকক যদি ভাল লাগিছে, তেতিয়াহ'লে আপুনি মোৰ কমেণ্ট বক্সটো খোলা আছে, আপোনালোকৰ মনৰ অন্তৰৰ কথাখিনি আপোনালোকে লিখি মোক কমেণ্ট কৰি জনাব। তো আজি ভিডিঅ'টো মই এইখিনিতে সামৰিছোঁ আৰু বেছি দীঘলীয় কথালৈ ক'বলৈ নাযাওঁ, কিয়নো মই ইমানখিনি কথা ক'ব জনা মানুহ নহয় আৰু মই মোৰ অসমীয়া মোৰ প্ৰিয় অসমীয়া মোৰ নাহে। তো গতিকে সেইখিনি কথা কৈ মই আজি ভিডিঅ'টো এইখিনিতে সামৰি মাৰিলোঁ। বাই বাই গাইছ।